জিয়াধলৰ গতি পৰিৱৰ্তনৰ নামত লুণ্ঠনৰ ফন্দি স্বৰূপোলাল বিধায়ক ৰনুজ পেগুৰ ধেমাজিৰ বাবে এইখন জিয়াধল অভিশাপ স্বৰূপ এই কথা সৰ্বজন বিদিত পিছে এই জিয়াধলক লৈ লুণ্ঠনৰ ফন্দি পাতিছে বিধায়ক ৰনুজ পেগুৱে নয়পৰীয়া ৰাইজক এফালে জিয়াধলে উচ্চন কৰিছে আনফালে বিধায়কে সৰ্বনাশ মাতিছে মন কৰক এই ফলকখনলৈ ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা পুঁজিখিতানত জিয়াধল নদীৰ বাওঁপাৰৰ বৰ্মন গাঁৱত নদীৰ গতি পৰিৱৰ্তন আঁচনিৰ শুভাৰম্ভ কৰিছে বিধায়ক ৰনুজ পেগুৱে আঁচনিখনৰ বাবে পুঁজি ধাৰ্য কৰা হৈছে 2 কোটি টকা এই ভৰ বাৰিষাৰ মাজতো বিধায়কে নদীৰ গতি পৰিৱৰ্তনৰ কামৰ শুভাৰম্ভ কৰিছে আঁচনিখনৰ ঠিকা লাভ কৰিছে এইজন ঠিকাদাৰ বিমলা দাসে আগষ্ট মাহৰ 5 তাৰিখে জিয়াধলৰ বুকুত এইদৰে বাঁহপুতি প্ৰকৃততে কি কৰিবলৈ আহিছে বিধায়ক ৰনুজ আৰু ঠিকাদাৰ বিমলাই প্ৰাগ নিউজে চলালে অনুসন্ধান প্ৰাগ নিউজৰ প্ৰাথমিক তদন্ততে পোহৰলৈ আহিল বিধায়ক ঠিকাদাৰৰ গুমৰ ফাক পুনৰ মন কৰক ফলকখনলৈ ইয়াত লিখা আছে বিত্তীয় বৰ্ষ 2020-21 নৈপৰীয়া ৰাইজক আভুৱাভাৰী ধেমাজি জলসম্পদ সংমণ্ডল ঠিকাদাৰ বিমলা দাস আৰু বিধায়ক ৰনুজ পেগুৱে আশ্ৰয় লৈছে মিথ্যাচাৰৰ কিয়নো 2020-21 বিত্তীয় বৰ্ষৰ বাবে এই আগষ্টতে জলসম্পদৰ ধেমাজি সংমণ্ডলে পুঁজি ধাৰ্য কৰি আঁচনিৰ কামেই শুভাৰম্ভ কৰিলে যিটো গছত গৰু উঠা কথা প্ৰাগ নিউজৰ সংবাদদাতা গৈছিল ধেমাজি জলসম্পদত কাৰ্যনিৰ্বাহ কৰি থকা বিষয়াসকলৰ প্ৰতিক্ৰিয়া ল'বলৈ নাই কাৰ্যালয়ত এজনো নাই 2020-21 বৰ্ষৰ পুঁজি ধাৰ্য কৰা সেইসকল বিষয়াৰে অব্যাহত ৰখা হ'ব যোগাযোগ এইবাৰ শুনক প্ৰকৃত সত্যটো এইজন ধুৰন্ধৰ ঠিকাদাৰ বিমলা দাসে আঁচনিখনৰ ঠিকা আচলতে 2019-20 বিত্তীয় বৰ্ষতে লাভ কৰিছিল কাম সম্পূৰ্ণ কৰিব লাগিছিল যোৱা মাৰ্চ মাহত কিন্তু কামৰ কোনো অভিজ্ঞতা নথকা এইটো বিমলাই কাম শেষ কৰাটো দূৰৰে কথা আজিলৈ কামেই আৰম্ভ কৰিব নোৱাৰিলে ঠিকাদাৰে কাম আৰম্ভ কৰিব পাৰক বা নোৱাৰক বিধায়ক ৰনুজৰ বাবে ঘূৰি নাহে আৰু এটা বাৰিষা কাৰণ অহাবাৰ বাৰিষাৰ আগেয়ে অনুষ্ঠিত হ'ব নিৰ্বাচন সেই ৰনুজ পেগুৱে লগত সাংগু পাংগুলৈ শুভাৰম্ভ কৰিলে আঁচনিৰ কাম ৰাজে বাধা কৰিছিল কিন্তু বিধায়কৰ গুজৰণি শুনক ফটোটো এনেকে কিসাকে যদি মাৰে পানটো থাকা খাই স্লিপ কাটি যায় সেইটো আমি সেইটো ইঞ্জিনিয়াৰিং অংক কৰি লৈছোতো আমিও গতিকে কেৰেচিয়াকে কৰিলে লাভ নাই এডি ডিপাৰ্টমেণ্টত যেটো কাম কৰে এটোটো মই এমএলএ টো মই গালিটো মই খাম না যদি ফেল হয় লোকসানটো আটাইতকৈ বেছি আপোনাতকৈ ডাঙৰ লোকসান মোৰ হ'ব গতিকে ইয়াত বাধা নিদিব যিটো অংক কৰা হৈছে এই অংক মতে কাম কৰিব ইয়াত আকৌ বেলেগে 10 জন ইঞ্জিনিয়াৰ ওলাব নালাগে কৰিবতো মানা কৰা নাই স্যাৰ গতিকে অন্যায়ভাৱে কেডালমান বাহপুতি লুণ্ঠন কৰিবলৈ অহা ঠিকাদাৰ বিধায়কৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ আমি মুঠেই সুখী নহয় এই কামটোৰ ওপৰত এই কামটো একচুৱেলি কি ক'ম এতিয়া এই যিটো কাম চলিছে তেখেতলোকে বহুত পলমকৈ কৰিছে কাৰণ আজি ইমান কেইটা বছৰ গ'ল জানেই জিয়াধল নদীৰ বিষয়ে আৰু আমি আপোনালোককো জনাব নালাগে গোটেই অসমেই জানে এই সমস্যাটো গতিকে এইটো আমি ছেটিছফাই নহয় ই এনেই ফুটুকাৰ ফেন এইটো এনেই পানীত যাব এইখিনি তেওঁলোকে এতিয়া বহু পলম গৈ বান বাৰিষাৰ দিনত তেওঁলোকে এতিয়া মানে তেওঁলোকে মাথাউৰি নিৰ্মাণ নকৰাকৈ তেওঁলোকে কেৱল মাত্ৰ বাহেৰে তেওঁলোকে এইটো বান্ধ দিবৰ কাৰণে বাহেৰে যিটো প্ৰটেকশ্যন দিবৰ কাৰণে তেওঁলোকে আঁচনি লৈছে 2 কোটি টকা আমি বিভাগীয় কৰ্তৃপক্ষৰ লগত কথা পাতি জানিব পাৰিছোঁ লগতে তেওঁলোকে পাৰ্কো পাইন বহুৱাই মানে তেওঁলোকে এইটো নিয়ন্ত্ৰণৰ কথা কৈছে আমি তেওঁলোকক ক'ব বিচাৰিছোঁ বিজ্ঞানসন্মত হিচাপে নিয়ন্ত্ৰণ হ'ব লাগিছিল আৰু এইটো পাৰ্কো পাইন আৰু বাঁহৰ যিটো প্ৰটেকশ্যনৰ লগতে তেওঁলোকে চেনেল কাটিং কৰাৰ ব্যৱস্থা কৰিব লাগিছিলে কিন্তু চেনেল কাটিং কৰাৰ কোনো ধৰণৰ ব্যৱস্থা কৰা নাই প্ৰাগ নিউজৰ পৰৱৰ্তী প্ৰতিবেদনত দেখুৱাম জিয়াধলৰ বুকুত ঠিকাদাৰ বিমলাই কাম কৰিব লাগে ক'ত আৰু কৰিছে ক'ত ধেমাজিৰ পৰা ৰাজীৱ দেউৰীৰ সহযোগত ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ